নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে বিয়লিৰ খবৰ ষ্টুডিঅত মই গীতাশ্ৰীৰ প্ৰথমটো বাতৰি দীপাংকৰ বৰ্মন সন্দৰ্ভত গুৱাহাটী আৰক্ষী আয়ুক্তই দিলে সংবাদমেল এক সংবাদমেল সম্বোধন কৰি সদৰি কৰিছে গুটেখিনি তথ্য কেনেকৈ ধৰা পৰিল দীপাংকৰ কেনেকৈ চলিছিল আৰক্ষীৰ অভিযান উত্তৰ গোৱা নৰ্থ গোৱাৰ আৰম্বল বীচৰ কাষৰ পাৰনেম থানাৰ ওচৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দীপাংকৰক অকলশৰীয়া হোমষ্টে এটাত আত্মগোপন কৰি আছিল দীপাংকৰে শনিবাৰে দীপাংকৰৰ সন্ধান লাভ কৰিছিল আৰক্ষীয়ে আৰু 18 আগষ্টতে পলায়ন কৰিছিল Dipankar Barmane, Dipankar Gusarat, Pasjon Lukog, Greptar Krahuse, Projectir Hohayat, Greptar Krahuse, Dipankar Barmanog, Hogone Hotel, Resort, Pahomstay Hoto, Holai Furisil, Arue Hogone, Konekoneje, Nijor Tikona, Holoni Kurisil, Hekini, Kotai Timote, Hodori Kurisaruki Toy, Dipankarog, Hajir, Kurahuse, Parne Madalotot, Arguahatilo, Onarpisot, Jera Soluahabo, Dipankar Barmanog. এই তদন্ত কালত দেখা গ'ল যে আমি যিটো প্ৰথম কেচ ৰেজিষ্টাৰ কৰিছিলোঁ আৰু যিটো কেচ বৰ্তমান কেন্দ্ৰীয় অনুসন্ধান সংস্থাৰলৈ ট্ৰান্সফাৰ কৰা হ'ল চি বি আইলৈ দিয়া হ'ল সেই কেচটো ৰেজিষ্টাৰ হৈছিলে 22 তাৰিখে আগষ্ট মাহৰ আৰু আগষ্ট মাহৰ 22 তাৰিখে ৰেজিষ্টাৰ কৰাত তদন্ত যেতিয়া আৰম্ভ হ'ল তেতিয়া আমি গম পালোঁ আমাৰ তদন্তত যে ইতিমধ্যেই আমাৰ কেচ ৰেজিষ্টাৰ হোৱাৰ আগতে কোনো কোনো সংবাদ মাধ্যমত এই বিষয়ে প্ৰকাশ পাইছিলে আৰু সেই সংবাদ মাধ্যমত প্ৰকাশ পোৱাৰ লগে লগে যিজন মূল অপৰাধী হিচাপে এই ট্ৰেডিং স্কেমৰ আমি চিনাক্ত কৰিছিলোঁ দীপাংকৰ বৰ্মন অসমৰ পৰা 18 আগষ্ট তাৰিখেই পলাইছে 18 আগষ্ট তাৰিখে পলোৱাৰ পিছত তেওঁৰ কোনো আমি সন্ধান পোৱা নাছিলোঁ কিন্তু আমাৰ যিটো টীম লাগি আছিলে সেই টীমে আমাৰ টেকনিকেল এনালাইচিছ চলাই আছিলে আৰু সেই টেকনিকেল এনালাইচিছৰ ৰিজাল্টতে আমি তেওঁৰ উপস্থিতি ধৰা পেলাইছিলোঁ গোৱাৰ এখন ঠাইত আৰু সেই যিটো তথ্য লাভ কৰিছিলোঁ সেই তথ্যৰ ভিত্তিত আমাৰ গুৱাহাটী মহানগৰ আৰক্ষীৰ এটা টীম গৈ তাত দুসপ্তাহ বাহৰ পাতিছিলে গোৱাৰ বিভিন্ন ঠাইত সেই দীপাংকৰ বৰ্মনক বিচাৰি তেতিয়া দেখা গৈছিলে যে তেওঁ যিখিনি তেওঁ টেলিফোনেই হওক বা বিভিন্ন ছ'চিয়েল মিডিয়াৰ মাধ্যমেই হওক সেইখিনি যি ব্যৱহাৰ কৰি আছিলে 21 তাৰিখৰ পৰা সেইখিনি যিখিনি তথ্য আমাৰ হাতত আছিলে সেইখিনি ব্যৱহাৰ কৰি বাদ দিলে আৰু তেওঁ তাত বিভিন্ন যি গেষ্ট হাউচ আছে বা হোটেল আছে বা ৰিজৰ্ট আছে খুব সঘনাই সেইখিনি সলাই আছিলে আৰু শেষৰ অৱস্থিতি আমি এটা জেগালৈ গৈ আমি ৰৈ যাব লগা হৈছিলে আৰু ফাৰ্ডাৰ আমি একো গম পোৱা নাছিলোঁ তথাপিও তেতিয়া আমাৰ তদন্তকালত কিছু তথ্য আমাৰ হাতত পৰিলে তেওঁ পইচা কেনেকৈ ইয়াৰ পৰা ট্ৰান্সফাৰ কৰি চলিবলৈ পইচা তেওঁ গোটাইছিলে সেইখিনি আমাৰ হাতত পৰিছিলে আৰু সেই তথ্যৰ ভিত্তিতে আমি গোৱাত ক্ৰাইম ব্ৰাঞ্চৰ সহযোগত আমি তাত কিছু চোৰ্চ ডেভেলপ কৰিছিলোঁ আমাৰ যিটো টীম গৈছিল সেই টীমটোৰ যোগেদি আৰু এয়া ইতিমধ্যে গোটেইখিনি কথা বিৱৰি কৈছে পলায়নৰ পিছতো দীপাংকৰ সৈতে কিন্তু যোগাযোগত আছিল বিশেষকৈ প্ৰেয়সীৰ পৰিয়ালৰ সৈতে কি যোগাযোগ আছিল এতিয়া সেই বিষয়টোলৈ যদি আহোঁ মহাপ্ৰবঞ্চক দীপাংকৰৰ প্ৰেয়সী মনালিছাৰ ভগ্নী অঞ্জলি দাস আৰু সেই অঞ্জলি দাসে হাৱালাৰ জৰিয়তে দীপাংকৰলৈ পঠিয়াইছিল ধন 22 আগষ্টত দীপাংকৰৰ হাতত সেই হাৱালাৰ টকাখিনি পৰিছিল হাৱালাৰ ধন পঠিওৱা হৈছিলে আৰু 18 আগষ্টৰ নিশাই কিন্তু গুৱাহাটীৰ পৰা অন্তৰ্ধান হৈছিল দীপাংকৰ অৰ্থাৎ পলাই গ'ল পলাই যোৱাৰ পিছত হাৱালাৰ ধন প্ৰেৰণৰ ব্যৱস্থা কৰি দিছিল প্ৰেয়সীৰ পৰিয়ালে বিশেষকৈ প্ৰেয়সী মনালিছাৰ ভগ্নী অঞ্জলি দাসে আৰু গুৱাহাটীৰ পৰা বিমানযোগে মুম্বাই প্ৰথমে গৈছিল দীপাংকৰ বৰ্মন মুম্বাইৰ পৰা বাহনেৰে গোৱালৈ গৈছিল মহাপ্ৰবঞ্চকটোৱে আৰু সম্প্ৰতি গ্ৰেপ্তাৰ হৈ কেন্দ্ৰীয় কাৰাগাৰত আছে দীপাংকৰৰ প্ৰেয়সী মনালিছা গোৱাৰ পাঞ্জিম আদালতত হাজিৰ মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক আদালতত হাজিৰ কৰাৰ পিছতেই ট্ৰান্সিট ৰিমাণ্ডত লৈ কাইলৈহে অৱশ্যে গুৱাহাটীলৈ অনা সম্ভাৱনা অধিক দীপাংকৰক কাইলৈ পুৱাই হয়তো গুৱাহাটীলৈ অনা হ'ব পাৰে দেওবাৰে বিয়লি গোৱাত গ্ৰেপ্তাৰ কৰা হৈছিলে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক আৰু মহানগৰ আৰক্ষী আৰু গোৱা আৰক্ষীৰ এটা যুটীয়া অভিযান চলিছিল য'ত গোৱাৰ পানাজীত গ্ৰেপ্তাৰ কৰা হৈছিল ডি বি ষ্টকৰ স্বত্বাধিকাৰ মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক
এটা হোমষ্টেট লুকাই আছিল ডিবি ষ্টকৰ নামত 7000 কোটি টকা লুণ্ঠন কৰি গোৱাৰ পানাজীত ঘনে ঘনে ঠিকনা হলনি কৰি আত্মগোপন কৰি আছিল মহাপ্ৰবঞ্চক দীপাংকৰে আৰু এচিপি অমিত মাহাতৰ নেতৃত্বত যোৱা দলটোৱে গোৱাৰকীৰ সহযোগত গ্ৰেপ্তাৰ কৰিছিল মহাপ্ৰবঞ্চকটোক আৰু ইয়া গ্ৰেপ্তাৰৰ পিছত থানাত লৈ যোৱাৰ দৃশ্য আমি দেখুৱাইছো পানাজীৰ এজন লোকক লক কৰিবলৈ আহিছিল দীপাংকৰে বিশেষ সূত্ৰে লাভ কৰা সেই খবৰ আৰু তাৰ পিছতে আৰক্ষীয়ে অভিযান তীব্ৰ কৰি তুলিছিল পূৰ্বৰে পৰা আৰক্ষী খাপ পিটি ৰৈ আছিল আৰক্ষী অতি কৌশলগতভাৱে ধৰা পেলালে দীপাংকৰক কৰাত কৰিলে দীপাংকৰক অৱশেষত 64টা দিন ধৰি পলায়ন কৰি থকা দীপাংকৰ অৱশেষত আৰক্ষীৰ জালত পৰিল দীপাংকৰৰ পৰা দুটা মোবাইল ফোন আৰক্ষীয়ে জব্দ কৰিছে এচিপি অমিত কুমাৰ মাহাতৰ নেতৃত্বত গোৱাত উপস্থিত হৈছিল অসম আৰক্ষীৰ সেই দলটো আৰু পল্টন বজাৰ থানাত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিতে দীপাংকৰক বিচাৰি চলাইছিল অভিযান অপৰাধ শাখাই আৰক্ষীৰ দলটোক আগবঢ়াইছিল প্ৰয়োজনীয় সহায় আৰু নিউজ 18ৰ হাতত পৰিছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ চি চি টিভিত আবদ্ধ কিছু ভিজুৱেল য'ত পিঠিত বেগ এটা লৈ গৈ থকা দেখা গৈছে এই ভিজুৱেলটোত আৰু এই হোমষ্টেৰ দৃশ্য এটা দীপাংকৰ বৰ্মনৰ দৃশ্য এটা গোৱাত এই ফায়াৰফ্লাই নামৰ হোমষ্টেটোত আছিল দীপাংকৰ বৰ্মন অকলশৰীয়া সেই হোমষ্টে আৰু তাত আছিল দীপাংকৰ বৰ্মনে কিন্তু খুব ঘনাই ঘনাই নিজৰ ঠিকনা সলনি কৰিছিল আৰু এনেকৈ নিজৰ বয় বস্তু বিশেষকৈ সেয়া টকাৰ বেগ সম্ভৱতঃ সেই টকাৰ বেগ কিয়নো এটা বেগৰ ভিতৰত বান্দেলে বান্দেলে 500 টকীয়া নোট উদ্ধাৰ কৰা হৈছিল সেয়া সম্ভৱতঃ টকাৰ বেগ আৰু বা আন কিছু সামগ্ৰী থাকিব পাৰে সোণৰ গহনা দীপাংকৰৰ পৰা জব্দ কৰা হৈছে অভিযান চলিছিল সেই ফায়াৰফ্লাই নামৰ হোমষ্টেটোত আৰু মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ শেহতীয়া আন এটা দৃশ্য য'ত গোৱাৰ থানাৰ ভিতৰত লকআপত এয়া দীপাংকৰ বৰ্মন মহাপ্ৰবঞ্চক দীপাংকৰ বহি আছে মজিয়াত আৰু পকী মজিয়াত বহি থকা এটা দৃশ্য চৰ্চালৈ আহিছে ভাইৰেল হৈছে আন দুই অপৰাধীৰ সৈতে কথা বতৰা পাতিছে দীপাংকৰে আৰু গোৱাত কেনেদৰে ধৰা পৰিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন পূৰ্বে গোৱাত মহানগৰ আৰক্ষী যাওঁতেই এজন ব্যক্তিক দায়িত্ব দিছিল দীপাংকৰৰ সকলো তথ্য যোগান ধৰিবলৈ সেই ব্যক্তিজনক লগ ধৰিব আহোঁতেই দেওবাৰে বিয়লি মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দীপাংকৰক 4-5টা দিনৰ মূৰে মূৰে দীপাংকৰে ঘনাই ঘনাই হোটেল ৰিজৰ্ট হোমষ্টে সকলো সলনি কৰি ফুৰিছিল অৰ্থাৎ নিজৰ ঠিকনা সলাই ফুৰিছিল দীপাংকৰৰ সৈতে উদ্ধাৰ হোৱা বৃহৎ ধনৰ উৎস আছিল কিন্তু হাৱালা আৰু এই হাৱালাৰ জৰিয়তে যে প্ৰেয়সীৰ পৰিয়ালেও টকা পঠিয়াইছিল সেই কথাও ইতিমধ্যে পোহৰলৈ আহিছে গোৱাত হাৱালাৰ জৰিয়তে ধন গোটাইছিল দীপাংকৰ বৰ্মনে আৰু আত্মগোপনৰ সময়ত নগদ ধনেৰে সকলোখিনি খৰচ পাতি কৰি চলি ফুৰিছিল ডিজিটেল মাধ্যম ব্যৱহাৰ কৰা নাছিল ডিজিটেল মাধ্যমত ধৰা পৰাৰ ভয়তে সম্ভৱতঃ সৰবৰাহ কৰা নাছিল কোনো ধন গ্ৰেপ্তাৰ হোৱাৰ সময়ত ফায়াৰফ্লাই নামৰ এটা হোমষ্টেত আছিল দীপাংকৰ বৰ্মন আৰু কেৱল অসমতেই নহয় অসমকে ধৰি 6খন ৰাজ্যত মষ্ট ৱান্টেড আছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন অসম তেলেংগানা হাৰিয়ানা নাগালেণ্ড কৰ্ণাটক আৰু ছিকিমত দীপাংকৰ বিৰুদ্ধে শতাধিক গোচৰ ৰুজু হৈ আছে বহুলোকে বিনিয়োগ কৰি থৈছিলে হয়তো আশা কৰিছিল যে লাভৰ মুখ দেখিব কিন্তু হ'ল কি হায়দৰাবাদৰ বহু বিনিয়োগকাৰীৰ পৰাই কেইবাশ কোটি টকা আত্মসাৎ দীপাংকৰে কৰিছে আৰু এতিয়া হায়দৰাবাদতো গোচৰ ৰুজু হৈ আছে ইতিমধ্যে দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে তেলেংগানাৰ হায়দৰাবাদৰ কে পি এইচ পি কলনীত থকা ডিবি ষ্টকৰ কাৰ্যালয়ত অভিযান চলালে আৰক্ষীয়ে ইতিমধ্যে কেইবাগৰাকীও কৰ্মচাৰীক জেৰা কৰিছে হায়দৰাবাদ আৰক্ষীয়ে আৰু নতুন নতুন তথ্য উদ্ঘাটন কৰি আছে চি বি আই এতিয়া অসমত যিকেইটা গোচৰ এই অনলাইন ট্ৰেডিঙৰ লোৱা হৈছে সেই গোচৰকেইটাৰ চি বি আই তদন্ত কৰিছে কিন্তু এই গোচৰটো কিছু পৃথক হ'ব বুলি অনুমান কৰা হৈছে কিয়নো বহিৰাজ্যতো বহুকেইটা গোচৰ ৰুজু হৈ আছে ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী দীপাংকৰ বৰ্মন এই মহাপ্ৰবঞ্চকৰ বিৰুদ্ধে আৰু পোনপটীয়াকৈ এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক বীৰেণ সি ডেকাৰ সৈতে নিউজ ৰুমৰ পৰা বীৰেণ সি শেহতীয়া আপডেট বহুখিনি দিছে আৰক্ষী আয়ুক্তগৰাকীয়ে ক'ত কেনেকৈ লুকাই আছিল ঘনে ঘনে সলনি কৰিছিল ঠিকনা কিন্তু অৱশেষত আৰক্ষীৰ জালত পৰিছিল নৰ্থ গোৱাত ধৰিছে দীপাংকৰক নিশ্চয় গীতাশ্ৰী যে আচলতে গোৱাৰ পৰা প্ৰায় 70-80 কিলোমিটাৰ নীলগড় এটা স্থানত য'ত তেওঁ আচলতে অকলশৰে আত্মগোপন কৰি আছিল আৰু তেওঁ আচলতে সেই কথাখিনি গম পাইছিল যে আৰক্ষীয়ে হয়তো তেওঁক যিকোনো মুহূৰ্তত ধৰিব পাৰে গতিকে তেওঁ সেই নিৰ্দিষ্ট তেওঁৰ যদি হোটেলৰ বেগসমূহ আছিল এটা স্থানত তেওঁৰ নিজৰ বেগসমূহ আৰু তেওঁ মানুহজন যে অকলশৰে গৈ আছিল গৈ অন্য এটা স্থানত আৰু যি স্থানৰ কথা আচলতে সেই যিজন ব্যক্তি মহানগৰ আৰক্ষী এটা চ'ৰ্চ হিচাপে তাত নিয়োগ কৰা হৈছিল সেই ব্যক্তিজনে সেই কথাখিনি গম পাইছিল আৰু ব্যক্তিজনে সেই কালিৰ দিনটো দীপাংকৰ
দীপাঙ্কর বর্মনে তেওঁক যে লগ ধরব সেই কথাখিনি তেওঁ লগত প্রায় ফিক্স হয়েছিল আর সেই ফিক্সর পাছত তেওঁ মহানগর আরক্ষীক জানাইছিল যে আপনার ততাতৈয়াকে গোয়ালৈকে হোক গোয়ার সেই নির্দিষ্ট স্থানলৈকে আপনার আহিব আর তাতে দীপাঙ্করে মোক যেটা লগ ধরব আমি তাতে আপনাদের দীপাঙ্করক গ্রেপ্তার করব পাৰিব গতিকে সেই ধরনের কথা আর এই মুহূর্তে আর একটা কথা কোব পৰা যায় যে 288/2024 নম্বর যে গোচর ইতিমধ্যে সেই গোচরটা যদি CBI হাতলে হস্তান্তর হয়েছে গতিকে মহানগর আরক্ষীয়ে দীপাঙ্কর বর্মনের বিরুদ্ধে 276/2024 একটা নতুন গোচর আসলে রুজু করেছিল যে পলায়ন করে আছে এনে ধরনের একটা প্রবঞ্চনা করে পলায়ন করেছিল সেটা নতুন গোচর গতি দীপাঙ্কর বর্মনক সেই নতুন গোচরটোতে আসলে গ্রেপ্তার করা হয়েছে আর সেই সেই গোচর গ্রেপ্তার করেছে যেহেতু ট্রানজিট রিমান্ডত হয়তো কাইলে বিয়লি ভাগের পর পড়হিলে আহি পাব গুহী তারপর জেরা করব কাস্টডিত লো কিন্তু আরক্ষী আয়ুক্তগী সেই কথাটা উল্লেখ করেছে যে যিকেইখন রাজ্য দীপাঙ্কর বর্মনের বিরুদ্ধে গোচর রুজু হয়েছে ইতিমধ্যে প্রত্যেকখন রাজ্যই আসলে দীপাঙ্কর বর্মনের কাস্টডিত দুদিনের হলেও লব গতি কারণ তাদের বহু শ শ ভুক্তভোগী সেই সময় রাজ্যের আছে গতি সেই ভুক্তভোগী সকল কেনে ধরনের কি ধরনের প্রলোভন দিয়ে আসলে দীপাঙ্কর বর্মনে সেই টাকা সময় আত্মসাত করেছিল বা কেনে ধরনের সংগ্রহ করেছিল বিনিয়োগ করেছিল সেই সকলখিন কথা যেহেতু দীপাঙ্কর বর্মনের মুখেরপর যেহেতু আরক্ষীয় লব লাগবে সেই কারণে আসলে হায়দরাবাদে হোক সিকিম হোক সেই নগালেন্ড হোক সকলে আসলে দীপাঙ্কর বর্মনক দুদিনের হলেও জিম্মাত লব তারপরে হয়তো CBI যেহেতু এটা গোটে কথাখিনি যে নথিপত্রর কামখিনিহে যেহেতু CBI করে আছে আর একে সময়তে মহানগরী যিকিটা গোচর রুজু হয়ে আছে সেই গোচরকিটা ইতিমধ্যে CBI তদন্ত করে আছে গতি CBI এই মুহূর্তে দীপাঙ্কর বর্মনক কাস্টডিত নলয় CBI কাস্টডিত লবলে কিছু সময় লব যিখিন নথিপত্র কাম যেহেতু হয়ে আছে গতিকে প্রাথমিক অনুসন্ধান মহানগর আরক্ষীয়ে যেটা জিম্মাত লব জিম্মাত লো যেটা মহানগর আরক্ষী জিম্মার মেয়াদ শেষ হব তারলগেলগে হায়দরাবাদ তেলেঙ্গানা নগালেন্ড আদি রাজ্যের আরক্ষীয়ে পৃথকে পৃথকে ধারাবাহিকভাবে আসলে জিম্মাত লব সেই সুদপুষ করব আর সেই প্রতিবেদন সেই প্রতিবেদন সমূহ CBI ওসর অর্পণ করব ধন্যবাদ জ্ঞাপন করেছো বিনিত আমাক এখানে আপডেট আপনি জানালে আর এনেক গোটেইখিনি কথা আসলতে পোহরলে আছে লাহেক কিন্তু CBI হয়তো আর কেটামান দিনের পিছত দীপাঙ্করক নিজের জিম্মাত বিচারিব আর এই মুহূর্তে আন এক বিগ ব্রেকিং নিউজ গুয়াহাটি মহানগরীর সন্ধানহীন হয়েছে এগারী মহিলা সন্ধানহীন হয়েছে এগারী চিকিৎসকর পত্নী উবার বাহনত উঠি অন্তর্ধান হয়েছে চিকিৎসক পত্নী জুরি দাস দৌল গোবিন্দ মন্দিরলৈ বুলি ঘরের উলাই গৈছিল আর গুয়াহাটির উলাই গিয়ে উত্তর গুয়াহাটি পাইছিল শেষ লোকেশনও আরক্ষীয়ে ধরা পেলাইছে এতালেকে কিন্তু মহিলাগী কোনো সুসূত্র উলিয়াবলে সক্ষম হওয়া নাই বিগত চারিটা দিন ধরে অন্তর্ধান হয়ে আছে মহিলাগী ঘটনা সন্দর্ভত দিসপুর আরক্ষীয়ে জেরা করেছে উবার চালকজনক উবার চালক মারিসুল আরমানক জেরা করে আছে দিসপুর আরক্ষীয়ে AS01LC5842 নম্বরের বাহন উঠি গিয়ে নির্দিষ্ট হয়েছিল জুরি দাস নামের মহিলাগী চালকর সহ গেছিলেন আর অর্থাৎ সেই উবার বুক করে গেছিল গাড়ি বুক করে গেছিল আর তারপর যেটা মন্দিরলৈ গল চালকর মতে চালকে যেখানে তথ্য এতালে দিছে যে দৌল গোবিন্দ মন্দিরের গেটত নামিছিল জুরি দাস একেখন উবার বাহনতে ঘরলৈ ঘুরি অহার কথাও আছিল জুরি দাসর সচলর পেলেশিয়ান পার্কর পৰা উলাই গৈছিল জুরি দাস গুয়াহাটির ঘরের উলাই যার যে দৃশ্য সেই দৃশ্যটা আমি এই মুহূর্তে আপনার দেখাইছো CCTV ক্যামেরার সেই দৃশ্যটা আবদ্ধ হয়েছে রহস্যজনকভাবে বন্ধ হয়ে আছে জুরি দাসের মোবাইল ফোন আরক্ষীয়ে চিকিৎসক পত্নী জুরি দাসের লাস্ট লোকেশন লাভ করেছে সেয়া হয়েছে গুয়াহাটির আটগাঁও এটা আটগাঁও জেল রোডের কাছরপরাই হঠাৎ মোবাইল নাইকিয়া হল হঠাৎ করবাত হেরাই গৈছিল মোবাইল ফোনের লোকেশন অর্থাৎ শেষ লোকেশন যি সেয়া আটগাঁও জেল রোড আর ঘটনা কেন্দ্র করে তদন্ত এটা অব্যাহত রাখিছে দিসপুর আরক্ষীয়ে কিন্তু চারিটা দিন পার হয়েছে মহিলাগীর কোনো সুসূত্র উলিয়াবলে সক্ষম হওয়া নাই এখন উবার বাহনত উঠি গৈছিল আর যখন উবার বাহনত উঠি গৈছিল সেই বাহনখনের চালকজনক সোধা পোছা করে আছে দিসপুর আরক্ষীয়ে ফোনযোগে সংযুক্ত হয়েছে আমার জ্যেষ্ঠ সাংবাদিক দীপাঙ্করের সহ দীপাঙ্কর শেহতীয়া খবর আপনার বিচার কি কেনে আসলে নোহা হল বা কত লোকেশন হেরাই গেল শেষবারের কেতিয়া দেখিছিল গীতাশ্রী চারিটা দিন পূর্বর ঘটনা আর যেটু সেচলর পেলেশিয়া পার্ক বিলাসী একটা এপার্টমেন্ট তার ফ্লেটর দৌল গোবিন্দ মন্দিরলৈ ওলাই গৈছিল আর এগারী জনপ্রিয় চিকিৎসক গুয়াহাটিত এইগারী চিকিৎসক খুবই জনপ্রিয় আর পত্নী প্রায় 50 বছর বয়স হব বলে এই মুহূর্তে জানিপরা গেছে আর দিসপুর আরক্ষী গোটেই ঘটনাটো সন্দর্ভত সঠিক অনুসন্ধান আর তদন্ত আরম্ভ করেছে আর এই মুহূর্তে যে তথ্য আমি লাভ করেছো এয়া হয়েছে AS01
LC5842 number or Zikon Uber Bahonasil or online or Zikon cab. Hey, cab Bahon Konate Uti Mohila Goraki Horopra Ulagusil, Aru, Mohila Goraki, Olaizor Keto, Zigoraki Saloki, Gote Gotonato, Zoite, Kube, Soropora, Zorito, Aruki, Hondela, Purisaro, Uber Salok Goraki, Bortova, Dispuraki, Hudapusa Solace, Marizul Arman, Aru, Marizul Armane, Spostikoran, the Saroki Honukot, they took Dolgovin, the Mondiro Tik, Honuk Hagote, Uberopora, Nomaisile, Tarpisot, hey, Bahon Konare, Teopunor, Guatil, Kuria Hakasile, get Arpisot, Rohisan of Mohila Goraki, well phone to Avoipuri, Tarpisot. যদি সাহায় তেতিয়া আৰক্ষী হেহতিয়া লোকেশন মহিলা গৰাকী লাভ কৰিছে গুৱাহাটীৰ আটগাঁওৰ জেল ৰোডত অৰ্থাৎ জেল ৰোডত কোৰ পৰা কেনেকৈ আহিলে বা কাৰ হৈতে মহিলা গৰাকী আহিলে গোটেই ঘটনাটোক লৈ আৰক্ষী বৰ্তমান এতিয়া এই জিজন উবৰ চালক বৰ্তমান হুধাপোছা কৰিছে আৰক্ষীয়ে হেই উবৰ চালকজনৰ হৈতে হেখন বাহন বুক কৰি বা হেখন গাড়ীতে উভতি অহা নাছিল নে কি কৈছে সন্দৰ্ভত চালকজনে নিশ্চয় বারম্বার প্রায় দুটা ঘন্টা সময় উকলি গৈছে আৰু দৌলগোবিন্দ মন্দিৰৰ সন্মুখ ভাগতেই উবেৰ চালকজনে অপেক্ষা কৰিছিল মহিলা গৰাকী কিন্তু অতি ৰহস্যজনকভাৱে মোবাইল ফোন অফ হৈ পৰিছিল মহিলা গৰাকী উবেৰ চালক গৰাকী বিচাৰ খোচাৰ কৰিছিল যদি মহিলা গৰাকী তাৰ পৰা অন্তৰ্ধান হোৱা বুলি প্ৰকাৰ আৰক্ষীৰ আগত তেওঁ ভাষ্য প্ৰদান কৰিছে কিন্তু অতি ৰহস্যজনক গোটেই ঘটনা যদি চোৱা যায় আজি বৃহস্পতিবাৰৰ পৰা প্ৰায় চাৰিটা দিন সময় উকলি গৈছে আৰু দিশপুৰ আৰক্ষীয়ে অনুসন্ধানত কিছু গাফিলতি বা তেওঁলোকৰ কিছু দুৰ্বলতাৰ কথাও এই মুহূৰ্তত পৰিয়ালৰ ভুক্তভোগী লোকে আমাক জানিবলৈ দিছে কিন্তু কামৰূপ আৰক্ষী সুৱাজা কামৰূপ আৰক্ষীৰ এছপি গৰাকীয়ে বৰ্তমান গোটেই ঘটনাটোতে নিজেই তদাৰক কৰিছে তেওঁলোকেই গোটেই ঘটনাটোৰ লাষ্ট লোকেশ্যন উলিয়াবলৈ সক্ষম হৈছে কিন্তু গুৱাহাটী আৰক্ষীৰ গোটেই ভূমিকা বা ৰহস্যজনক ভূমিকাক লৈ সন্দেহ এই মুহূৰ্তত পৰিয়ালৰ গতিকে এগৰাকী পুনৰ কৈছো গুৱাহাটীৰ জনপ্ৰিয় চিকিৎসক আৰু চিকিৎসকগৰাকীৰ পত্নী জুৰি দাস 50 বছৰীয়া জুৰি দাস এনেদৰে অন্তৰ্ধান হোৱা ঘটনাক লৈ কিন্তু বৰ্তমান আৰক্ষী বিমূৰত পৰিছে আৰু অনুসন্ধান আৰম্ভ কৰিছে এই মুহূৰ্তত আৰু কি পৰ্যায়ত কি নতুন আপডেট আহে নিশ্চয় লক্ষণীয় হ'ব আঠগাঁও যি ঠাইত তেওঁ লোকেশ্যন পোৱা গৈছে তাত কিবা তেনেকুৱা ধৰণৰ বিচাৰ খোচাৰ কৰা কথা পোহৰ লৈ আহিছে কিয়নো খুবেই ব্যস্ত অঞ্চল জেইল ৰোড বুলি ক'লে তাত আচলতে খুবেই ব্যস্ততা তাত গাড়ী মটৰৰ পৰা আৰম্ভ কৰি বেপাৰ বাণিজ্য সকলোখিনি চলি থাকে ক'ত হেৰাই গ'ল লোকেশ্যন গুৱাহাটীৰ প্ৰাণকেন্দ্ৰ আৰু বাণিজ্যিক এক প্ৰকাৰ ঘাটি ফাঁচী বজাৰ আৰু ফাঁচী বজাৰৰ জেইল ৰোডত অতি ব্যস্ত আপুনি উল্লেখ কৰিছে আৰু তাত কিদৰে ৰহস্যজনকভাৱে মহিলাগৰাকীৰ মোবাইল ফোনটো অন হ'ল সেইক লৈ এই মুহূৰ্তত বিমূৰত পৰিছে আৰক্ষীয়ে গোটেই তদন্ত প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত আৰু যদি চোৱা যায় প্ৰথম অৱস্থাত দৌলগোবিন্দ উত্তৰ গুৱাহাটীত মোবাইল ফোনটো অফ হ'ল তাৰপিছত দুঘণ্টা সময় ধৰি উবেৰ চালকে মহিলাগৰাকীক অপেক্ষা কৰিলে তাৰপিছত যদি চাওঁ শেহতীয়া মহিলাগৰাকীৰ লোকেশ্যন আৰক্ষীয়ে উদ্ধাৰ কৰিছে সেয়া গুৱাহাটীৰ ফাঁচী বজাৰ গতিকে আৰক্ষীয়ে গোটেই বিষয়টোক লৈ কিদৰে অনুসন্ধান আৰম্ভ কৰে বা মহিলাগৰাকীক কিদৰে বিচাৰি উলিয়াবলৈ সক্ষম হয় গোটেই ঘটনাটোৰ তদন্ত এটা সঠিক অনুসন্ধান খুবেই প্ৰয়োজন আছে আৰু বাৰম্বাৰ আমি কৈছোঁ যে গুৱাহাটীৰ খুবেই বিলাসী এপাৰ্টমেণ্ট যিটো আমি সচলৰ জানো ভি আই পি ৰোডৰ সমীপত থকা পেলেচিয়ান পাৰ্ক আৰু পেলেচিয়ান পাৰ্কৰ ফ্লেটত থাকে মহিলাগৰাকী আৰু চিকিৎসকৰ পত্নী আৰু প্ৰায় 50 বছৰমান হ'ব বুলি আপুনি জনাইছে নিখোজ হৈ আছে এতিয়া আৰক্ষীয়ে কিমান সোনকালে তেওঁৰ যিহেতু ঘটনাৰ চাৰিটা দিন উকলি গৈছে মহিলাগৰাকীৰ কোনো খা খবৰ নাই সুসূত্ৰ নাই আৰক্ষীয়ে কিমান সোনকালে বিচাৰি উলিয়াই সেয়াহে ডাঙৰ প্ৰশ্ন এতিয়া দীপাংকৰ বিদায় লৈছো ধন্যবাদ কমলপুৰত উৎকোচ লৈ ধৰা পৰিল আকৌ চৰকাৰী কৰ্মচাৰী কমলপুৰ ৰাজহচক্ৰ উচ্চ বৰ্গৰ সহায়কক গ্ৰেপ্তাৰ কৰা হৈছে দুৰ্নীতি নিবাৰকৰ জালত পৰিছে হীৰেণ চৌধুৰী নামজাৰি কৰাৰ নামত লৈছিল 3000 টকা উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰে কৰ্মচাৰীজনক উৎকোচ লৈ হাতেলতে আকৌ ধৰা পৰিছে কৰ্মচাৰী দুৰ্নীতি নিবাৰকৰ জালত পৰিছে আকৌ এজন কৰ্মচাৰী আৰু উৎকোচ লৈছিলে হীৰেণ চৌধুৰী নামৰ এজন কৰ্মচাৰীয়ে উচ্চ বৰ্গৰ সহায়কজনক গ্ৰেপ্তাৰ কৰিছে হাতেলতে দৃশ্যাংশ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আৰু এই ঘটনা যেন কৈ থাকিলে শেষ নহ'ব একাংশ দুৰ্নীতিগ্ৰস্ত এই চৰকাৰী কৰ্মচাৰীৰ কথা যিসকলে ফাইল ইফাল সিফালেই নকৰে টকা নিদিলে টকা লাগে কেৱল ঘোচ লাগে আৰু এই ধৰণৰ একাংশই গোটেই ছিষ্টেম যেন কলুষিত কৰিছে গোটেই ছিষ্টেম খেলি মেলি কৰিছে মাজে সময়ে একাংশ ধৰা পৰিছে কিন্তু ধৰা পৰাৰ পিছতো চৰকাৰৰ ইমান কঠোৰভাৱে সতৰ্কবাণী দিয়াৰ পিছতো কিন্তু এছামে ঘোচ ল'বলৈ নেৰে উৎকোচ ল'বলৈ নেৰে আৰু তাৰে শেহতীয়া উদাহৰণ এই তালিকাখনত আৰু এজন যোগ হ'ল কমলপুৰৰ ঘটনা এবাৰ উৎকোচ লৈ ধৰা পৰিছে চৰকাৰী কৰ্মচাৰী কমলপুৰ ৰাজহচক্ৰৰ উচ্চ বৰ্গৰ সহায়কক গ্ৰেপ্তাৰ কৰা হৈছে দৃশ্যাংশ আমি দেখুৱাইছোঁ এয়া চাওক গোটেই তদন্ত এতিয়া চলিছে উচ্চ বৰ্গৰ সহায়কজনক 3000 টকা লওঁতেই ধৰা পেলাইছে দুৰ্নীতি নিবাৰকে আৰু হীৰেণ চৌধুৰী সহায়কজনৰ নামজাৰি কৰাৰ বাবদ লৈছিল 3000 টকা
phone juga hangjuk tu, so amar hangbadi Srimanto Dasor hoite. Srimanto Das sama ka odhik jonao, kyono 3000 taka loye. Aku ejon korbosari dhora porise hatelote ghus khai. Hoi hoi, Gita Sri, aji jitu Komalpur Rajya Sabhar ghotona, matro 3000 taka ghus loi mukhyamantri jitu tadontokari dol aisile teolokor hatot hatdagim usor hatdagim bologi hol. Kintu ullekhonio kotha je dirghodinor pora ene dore teo ঘোষলৈ কাম করার অভিযোগ চলি আছিল আর যেটু অভিযোগের ভিত্তিত আজি যিগৰাকী অভিযোগকারী জড়িয়ে এই ঘটনাটো সংঘটিত হল হয়তো পূর্বে এনেকুৱা বহুবার কামৰ পৰা ফিৰি যাব লাগি ঘূৰি যাবলগীয়া হৈছিল কাৰণ কিয় পইচা নিদিলে ফাইল নলৰে এনেকুৱা ধৰণৰ ঘটনা হয়তো ব্যতিব্যস্ত কৰিছিল আৰু আজি তেনেদৰে মুখ্যমন্ত্ৰীজী এই যিটো দুর্নীতি নিবাৰণ বিভাগ হয়তো তাত জনাইছিল আৰু সেই মৰ্মে আজি এই যিগৰাকী উচ্চ বৰ্গৰ সহায়ক কমলপুৰ ৰাজচক্ৰৰ উচ্চ বৰ্গৰ যিগৰাকী সহায়ক আজি হাতে ধৰা পৰিলে আৰু এইটো কথা উল্লেখ কৰিব লাগিব যে অকল যে এনেকুৱা ঘটনা এইটোৱে প্ৰথম ইয়াতে এইটো নহয় ইয়াৰ পূৰ্বেও আজি 3-4 মাহমান পূৰ্বে এক তেনেকুৱা ধৰণৰ এক ঘটনা সংঘটিত হৈছিলে কিন্তু তৎসত্ত্বেও কিন্তু এই যিসকল কৰ্মচাৰী সেই কৰ্মচাৰীসকলে কিন্তু কোনোদিনে তাৰ পৰা শিক্ষা লোৱা নাছিলে আৰু আজি এই যিটো ঘটনা হল এইটোৰ পৰা যদি শিক্ষা নলয় হয়তো ভৱিষ্যতেও এনেকুৱা ধৰণৰ সংঘটিত ঘটনা সংঘটিত হৈ থাকিব নাই বা কেৰেপ নকৰে চৰকাৰৰ কঠোৰ নিৰ্দেশনাকো কেৰেপ নকৰে শ্ৰীমন্ত দাস ধন্যবাদ আমাক আপডেট জনালে আপুনি এইখিনি কিন্তু এয়া এই কাৰ্যালয়টোত পূৰ্বেও তেনেকুৱা হৈছে ধৰা পৰিছে টকা খায় কিন্তু তাৰপিছতো গা নলৰে বা অকণমানো ভীতিগ্ৰস্ত নহয় অকণমানো যেন শংকা নকৰে উৎকোচ ল'বলৈ শিলচৰত ৰহস্যজনক অৱস্থাত এজন পূজাৰীৰ মৃতদেহ উদ্ধাৰ কৰাক লৈ হৈছে ব্যাপক চাঞ্চল্যৰ সৃষ্টি শিলচৰ এন এন দত্ত ৰোডত থকা আৰিয়ান নামৰ এপাৰ্টমেণ্টৰ চৌহদত সংঘটিত এই ঘটনা মৃত পূজাৰীজন অজিত চৌবে আৰু এপাৰ্টমেণ্টটোৰ চৌহদত থকা মন্দিৰৰ কাষতে উদ্ধাৰ কৰা হ'ল পূজাৰীজনৰ মৃতদেহ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰিছে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত পূজাৰ এপাৰ্টমেণ্টৰ ফ্লেটৰ পৰা পূজাৰীজনক ওলাই যোৱা প্ৰত্যক্ষ কৰিছিল আৱাসীয়ে ऐसे नहीं हुआ था भैया रात को ऐसे खाना उना खा के हम लोग सोए बोले नहीं अब आप लोग एयर रूम में सो जाओ हम लोग अलग रूम में सोएंगे वो उनका बहन का जमाई हस्बैंड दोनों एक ही बिस्तर में सोए थे उनका नाम क्या है बहन का हस्बैंड का नाम उनका नाम है देवजीत पांडे फिर तो एक ही साथ सोए है उसके बाद सोने बाद दो ढाई बजे उठ के बाहर गए तो बाहर जाने के बाद उसके बाद लेट हो गया आधा घंटा हो गया तो ये जाके हम लोग उठा रहे हैं अब लोग उठो भैया बाहर गए तो अभी तक आ ही नहीं रहे पता नहीं क्या हुआ तो 3:30 बजे हम लोग उठाए तो हम लोग उठ के जाके देख रहे हैं ढूंढ रहे हैं पूरा बिल्डिंग में कहाँ है ऐसे तो जाते नहीं तो बाहर गए तो बाथरूम जाएंगे जाएगा तो बाद में कोई नहीं कुछ नहीं मिला तो हम लोग बैठे ऐसे बैठ के बोल रहे हैं क्या हुआ क्यों नहीं आ रहे हैं तो 5:30 बजे में 15-20 मिनट बाकी था तो वो लोग खिड़की से मतलब इधर उधर देख रहे थे तो दिखाई दिए অমিয়কান্তি দাসৰ মনোনয়ন প্ৰত্যাহাৰ মনোনয়ন প্ৰত্যাহাৰৰ বাবে আয়ুক্ত কাৰ্যালয়লৈ অমিয়কান্তি দাস আৰু জয়ন্তমল্ল বৰুৱাৰ সৈতে আলোচনাত পহিল আৰু তাৰপিছত সন্মান হ'ল অৱশেষত অমিয়কান্তি দাস নিৰ্দলীয় হিচাপে ইতিমধ্যে মনোনয়ন দাখিল কৰিছিল খং খুব আছিল দলৰ বিৰুদ্ধে কিয়নো দলে তেওঁক টিকট দিয়া নাছিল নিৰ্বাচনৰ বাবে ঢলাই আৰু আলোচনা হ'ল আলোচনা হোৱাৰ পিছতে এই সিদ্ধান্ত ল'লে অমিয়কান্তি দাসে ধলাই সমষ্টিত বিজেপিৰ উপ নিৰ্বাচন কেন্দ্ৰিক বিদ্ৰোহ প্ৰশমনৰ উদ্দেশ্যৰে অসন্তুষ্ট অমিয়কান্তি দাসক সাক্ষাৎ কৰিছিল মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই আৰু মুখ্যমন্ত্ৰীৰ বাৰ্তা লৈ ধলাইত অমিয়কান্তি দাসৰ সৈতে বৈঠকত বহিছিল মন্ত্ৰীগৰাকী মনোনয়ন প্ৰত্যাহাৰৰ বিনিময়ত অমিয়কান্তি দাসলৈ 3টা প্ৰস্তাৱ আগবঢ়াইছিল বিজেপি নেতৃত্বই প্ৰথম প্ৰস্তাৱ অনুযায়ী কাছাৰ জিলা পৰিষদৰ অধ্যক্ষ পদ দ্বিতীয় প্ৰস্তাৱ শিলচৰ উন্নয়ন বৰ্ডৰ অধ্যক্ষ পদ আৰু তৃতীয় প্ৰস্তাৱটো আছিল কাছাৰ জিলাৰ সভাপতি পদ Coming up, presented by Italian olive oil, aru bhekhazar gunere homriddha, Jack olive oil, body oil.
ডিব্ৰুগড়ৰ মাজমজিয়াৰ সুৰামত্ত যুৱতীৰ তাণ্ডৱ, এই খবৰ থাকিব কিছু সময় পিছতে। Coming up, presented by Italian olive oil, aru bhekhazar gunere samriddha Jack olive oil body oil. Horiyara khote bidai lom, namaskar. Korbutam TMT laga. Eitu maithan steel na hoy. Hosta hoy boss.